Sir, stand up. I'm MLA. Our room to go in is fine. Only I'm going. Cover body one. Even post on the other. I'm going to go to the other. I'm going to go to the other. I'm going to Yes, I'm a council member. I'm a police local. What I council member did not attack at Hage. So I keep you, I'm a Paisa. I'm a local Yap TV Korea. Pudu cross from her by two by man Isa. Two by Tina Igala, dead by Isa. I'm a can Kurudu, a stable. Kunbay, if any will polagale. Because have a woman, I don't need your manu. I said, I'm not going to do something. I asked him a catal dealer. What I had? A Naganijan, a non-number Sama Manu, Tao Loy, this position. I said, Tao Loy, I'm not going to do the Takamanu. Saring Manu, Kuru Kaise. Kune khaise bole hoti shemu. Kune khaise manu thadi shemu nahi. Naam kabo paye nahi. Saring manu ei khaise bole bolo. Saring manu ei khaise. Idu kotha ase idu. Idu kotha tu bia ase idu. Aji kahi tu ki aji tu. Idu aji kahi tu. Kya kahi tu? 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 Please. All India is now, all world, world lockdown. Gorigana, I mean, Naga, this is Ayu Bara. Naga Ayu Bara, only I mean, asking a manu that Okumar Raja. Ahan, Aisa na, Ahan na. Okumar manu yet Ayu Bara na. Abnabilak, police, Naga police, Okum police, this is mana police. I mean, Naga cat logai rakhi, that Okumar Raja Ayu Bara na, kopra kulu kati, kopra kulu kati. আমি কোপরা গুরু খাম ইয়াত নগা মানু আমি আসিঙা মানু আমাৰ নাগালেন পুলিছে একটাবি আহিব দিয়া না একটা আহিব দিয়া না করোনার কারণে দিছে আ করোনা কারণে করোনা পৰা একদমবি অসমত আহিব দিয়া না কোপরা যদি গুরু খাব কোপরা যদি গৰ খাব যদি প্ৰমাণ আছে হি এইজন আমাৰ গুরু খালে বিলে প্ৰমাণ দিয়া আমি ধৰি এক নাৰিব নগা নিয়ম যদি তেনকৈ নহয় নগালেনত অসমত Pak January kutte pera thayot pharale mane amar puri noga hai khaye. Kundo noga, kundo noga, kundo ase yaha mano. Naam thori bolam. Ami Johar dot DC, nole DC sab bilay bilay khol. Apna bilak mitiya mano ki town town aur puhi bilay. Ito na kam pya kam kulle. Noga bilay na thori bol. Noga na thori bol. আমি নগা মানুহে অসমৰ মানুহ কিবা এটা বিয়া কাম গলে কুটে অসম গলে অসমৰ গৰণ গৰণ অসমত মানুহ ভাল মানুহ বহুত আছে বহুত আছে সব জগতে আছে ভাল ভাল মানুহ বহুত আছে এটো কাৰণে এটো ধৰিবা বুলি আমি কল দি দিয়া আজি বি নগা বুলি নকৈ বলা কুটে নগা নহয় কোনে ইয়াৰ গুৰু খাই যায় এটো ধৰ এটো কা ধৰ জানিলে এটো কা ধৰ দুনিয়া খালে তাকে এটো স্যার আমি আপোনালোকৰ ৰিকুৱেষ্ট কৰি আছে যদি এই মানুহ কিটা আহে ইয়াত আমাৰ পুলিছত তাও পৰা কাটা I'm not sure.
এটি কাটিব বিলে কে আহি আৰু স্যার আমি নগা মানুহ আমি আছৰিঙা মানুহ আমি ন নম্বৰ নাগিনিয়া মানুহ কোনো হেৰি নাই দিয়া নহয় আমি আছৰিঙা সাৰিঙৰ মানুহ আছৰিঙা মানুহ নাগিনিয়া তাহলে কাটিম বিলে কোৱা কোনে কাটিব আপুনি যদি কালি বৰকী ইউপিত পুলিচৰ লোকে হাতীয়ে গৰা ধৰি এওঁক কানন কি আছে সেইটো কৰি আছে বুলি চলক একেলা হাতী আপুনি আমাৰ কাৰণে ৰাখিছে না কাৰণে নাই ইহঁতি আমাৰ কাৰণে ৰাখিছে পাব্লিকৰ কাৰণে আপোনাক এওঁক এটা আঙুলি থব নোৱাৰে আমি এওঁক গালি কৰিব নোৱাৰে লাগিলে আপোনাক সহায় কৰিব লাগে কেলে কেলে কাটিলে কেলে কাটিছে ফোন ওলাইছে তো নাই এইটো গৰ্বৰ ফোন নহয় এইটো আমি চাব আমাৰ বস্তি লাগিছে আমাৰ নেই খোজ কাঢ়ি আহিছো আমি ডিটেইলছ আপোনালোকৰ কথাটো মই শুনিলোঁ 12টা বজাত ইমান মানুহ 15-20 মিনিট মানুহ আহিছিলে তাৰপিছত ঘাপ দিছে কিবা দিছে ক'লে আমি আমি কমপ্লিট জনাম কেতিয়াই জনাম ঠিক আছে আৰু তেওঁলোকেও আমাক এটা অভিযোগ দিছে যে এইটো সেই যিটো ল'ৰা সেই ল'ৰাজনক মানে মাৰপিট কৰিছে বুলি ৰাতি কৰা নাই সেইটো মই বেছি খুচি পাই আছো হ'লে এনেকুৱা টাইমতে কাৰণ সেইখিনি এইটো বাৰু মই বেছি দুখ পাইছে আৰু মই তাৰ বিলাক হৈ মই আপোনাৰ বিলাক ওচৰতে মাক মাগিছে যদি তাৰটো এনেকুৱা কাম কৰিছে হলে বি এইটো কাৰণে না চিটুৱেশ্যনটো গ্ৰেট হ'ব নালাগে আৰু আপোনালোকৰ বস্তিৰ ভিতৰত যেতিয়া এইটো এক্সিডেণ্টটো হৈছে তেতিয়া আপোনালোকে যদি চিনি পাইছে মানুহটোৰ ওপৰত এটা এফ আই আৰ লুম চেম অ' চি লগতে দি দিব আৰু লুম চেম অ' চি আৰ চি ডেভেলপাৰ লগতে কণ্টেক্ট কৰি আমি যি হলে বি মানুহটো ধৰি কিনি তাক কি পানিছমেণ্ট দিব লাগে সেইটো দিয়াৰ ব্যৱস্থা কৰিম ঠিক আছে খালি এইটোক লৈ যাতে চিটুৱেশ্যন গ্ৰেট হ'ব নালাগে চাওক নোহোৱা মানুহটোৱে নোহোৱা কাম কৰিছে আকৌ আমি গৈ তাতে নোহোৱা কৰিবলৈ গ'লে আমাক ৰাইজ মানুহ পৰা আহিব হয় মোৰ বি দুখ লাগিছে আজি এজন এডমিনিষ্ট্ৰেশ্যনৰ মানুহ এজনক তেনেকৈ আহি কিনি কাটাটো মই মই বি ভাল পোৱা নাই মই বহুত দুখ পাইছোঁ হ'লে বি আপোনাবিলাকে কি বুজিছে নাজানো হ'লে এইটোক লৈ চিটুৱেশ্যনটো গ্ৰেট হ'ব নালাগে আমি কেনেকৈ এইটো ব্যৱস্থা কৰিব পাৰি আমি পাতোঁ ছাৰহেঁতৰ লগত পাতি আমি খুব সোনকালে আপোনালোকক এটা চলিউশ্যন দিম কি হয় ছাৰ একো চিন্তা নকৰিব আমি আপোনালোকে আমি আমাৰ আমলাকে যিটো দোষ কৰিছে আমি চবকে আমাৰ ফালৰ পৰা আমি মাফ কৰিছো চবটো অসমীয়া মানুহ যে চব তো বেয়া এইটো নহয় বা চব ভাল এইটো নহয় কোনোবা একজনটো এইটো বেয়া কাম কৰিছে তাৰ কাৰণে আমি ইয়াতে আজি মৰণি পাই আমি ইয়াতে আহিব লগা হৈছে আমিতোটো কাম ভাল পোৱা নাই গতিকে তাৰ যিটো শাস্তি হ'ব লাগে সেইটো শাস্তি পাব লাগে বেয়া কাম কৰিছে শাস্তি পাব লাগে আসাম মানুহ আহি পুলিচ লগত টাৱে কাটি দিয়াটো আপোনাৰ মাপ মাৰিলে নহব মাপ মাৰিলে মানুহটো ইয়াক আনি একেলগত পাছৰ হব আৰু মই আপোনালোকৰ মানুহৰ ওপৰত এটা বিশ্বাস আছে এতিয়া মেনেজাৰে চবৰ লগতে মেছেজ কৰিলে আপুনিও পাইছে আই চি ডেভাই মোক কৈছে ৰাজকুমাৰ এনেকে গেট এখন লগাইছে তুমি কথা পাতা কাৰণ মই গাঁৱৰ পৰা হিচাপে চেয়াৰমেনৰ লগত পাতিছো ঠিক আছে হয় এইটো দিগদাৰ হৈছে তাৰ জিপচি আহিবলৈ দিগদাৰ হৈছে প্লাটাৰৰ দিগদাৰ হৈছে কেমিকেল মাৰিবলৈ দিগদাৰ হৈছে গেটত আহিম 2 ঘণ্টাৰ ভিতৰত গেটত আহিছে কাৰণ এটা চব কথা এটা আলোচনা কৰিলে চলিউশ্যন ওলায় আজি মই গাঁওবুঢ়া হিচাপে মই ইয়াতে আহিছো মই আপোনালোকৰ পাৰ্মিশ্যন নহ'লে মই উপস্থিত নহ'ম আজি চেয়াৰমেণ্টে মোক কয় আহিবি না মই ৱেলকাম তোমাৰ আহিবি নহয় আপোনালোকৰ গভৰ্ণমেণ্টৰ এটা ৰুল আছে ৰুল ফ'ল' কৰিম কাৰণ মই গাঁওবুঢ়া হ'লো বুলি আইনখন চবৰ কাৰণে সমান আছে
মই গলটি কৈছো মুকুত হৈ আহো মানে কো হেতু কাৰণে আপোনালোকৰ বৰ্ডাৰ ম্যাজিষ্ট্ৰেট আজি মোক এটা ফোন কৰিছে তেওঁ আজি হেই ডিমাপুৰত আছেগে কিবা কামতে মোক কৈছে ৰকমা দিবলৈ যাম মই যাম আপোনালোকৰ জেগাৰ দাম কি হৈছে মই চামগে এনেকৈ বুলি কৈ মই আহিছো ছাৰে মোক ফোন কৰি আছে হ'লে এইবোৰ চিন্তা নকৰিব আমি অকণমান আলোচনা কৰি লওঁ তাৰপৰা কি হয় সিচুৱেশ্যনটো জাষ্ট ক্ৰিয়েট হ'ব নালাগে এইটো একজন মানুহে ড্ৰ কৰিছে পানিচমেণ্ট পাব লাগে কথা হ'ল এইটো তাৰ কাৰণে বেলেগ আমাৰ আপোনাৰ পাব্লিক খান আমাৰ পাব্লিক এইটো হেৰাচমেণ্ট হ'ব নালাগে আমি মানে এনেকুৱা হৈছে সব ইজনৰ ওপৰত ইজন ডিপেণ্ডেণ্ট আজি আপোনাৰ চাৰিং বস্তিত নাগিনীজান মানুহ ইয়াতে নাহিলে চাৰ্ভিছ চৌকানত মানে প্ৰব্লেম হয় কাৰণ নাগিনীজান বাগানখন এটিচি বাগান ইমান মানুহ এমপ্লয় তাতে ৰাখিব নোৱাৰে সেইটো কাৰণে আপোনাৰ ইয়াতে ফাৰ্মত কাম কৰিবলৈ আহে আৰু আপোনাৰবিলাকো তাৰবিলাক নাহিলে কামটো প্ৰব্লেম হয় কাজিয়া কৰিটো কাৰোবাক এই যিটো এৰিব নোৱাৰে পাৰিব জানো আজি কাজিয়া কৈছে কাইলৈ আকৌ আকোৱাই ল'বলৈ আপুনি এতিয়া আপুনিতো সদায় বাইকত বাইকটো ন নম্বৰ লাইনত আপোনাৰ হেৰি নবীন লগা দোকানতে তেল ভৰাই হয়নে কিমান ৰিলেশ্যন আপুনিতো চাৰিআলিত কৈ ভৰাব পাৰে হ'লে বি আপোনাৰ বিশ্বাস ইয়াতে ডিপু ইয়াৰ দোকানতে তেলটো মিছ নকৰে আৰু চব কিমান ৰিলেশ্যন সেইবোৰে চাব লাগিব মানে পটকে কিবা এটা চিটুৱেশ্যন গেট কৰি ৰিলেশ্যনটো কেতিয়াও নাভাঙিব ছাৰ আমি এটা কথা কৈ দিওঁ আমি কাপোৰ উৎসাহী কৈছে জহাৰতে জাতীয় উৎসাহী কৰিছে মৰাণী ট্ৰেইন ষ্টেচন জয় ৰাস্তাৰে এইটো আমাৰ এছ পি জহাৰ এডিচনেল এছ পি বহক থওঁ এইবিলাক মিটিং বহাত আমি কিন্তু তাৰ কৈছে আপুনি বুজাব লাগিব আপোনাৰ আমাৰ বুজাব লাগিব চাপৰ বুজাব লাগিব যোনে গালি কৈছে তাক ধৰিবি নকা বুলি ধৰিব নালাগে অসম বুলি ধৰিব নালাগে এই কথাটো আমি উৎসাহত আমি পাৰ্টিচিপেট লৈ তাত সদায় মিটিঙত কয় অসম মানুহে নকা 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 গোটেই নকা প্ৰদান নকৰিবি গোটেই নকা নকৰে নকাৰ ভিতৰতে কোনোবা একদম কৰিব নকা ধৰিলে এইটো বেয়া খালি অসমত এনেকুৱা হব অসমৰ অসমীয়া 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 গোটেইটো বেয়া হব সেইটো কাৰণে কাৰ বস্তিয়ে ধৰিছে কাৰ বস্তিয়ে বেয়া কাম কৰিছে এই বস্তিয়ে মানুহ এই মানুহ সেনেকুৱা ধৰিলে এইটো আমি দুনিয়াটো অলপ চিটুৱেশ্যনটো বেছি বেয়া নহ'ব বুলি আমি সদায় কোৱা যদি মিটিঙত আপোনাৰবিলাক এইটো সমজাব লাগে এই নাইজা মানুহ নহ'লে কোনোবা ক'ত চালিবি আছে নকা নকা বোলে এইটো এইটোতো বহুত ডাঙৰ ইচ্যু হৈ যায় এইটো ক'ব নালাগে